Hello guys, welcome back to my YouTube channel, Pongki Pori Vlog. And this video, I am going to talk about the next time. It is Friday evening, 7:00 p.m. I am going to start this video. I have seen the last video. I have seen the last video. ঘৰত আহিছো বহুত দিনৰ মত অকমান ৰেষ্ট ললো আৰু ভালকে তাৰ পিছত ভাবিছো কি আকৌ ষ্টাৰ্ট কৰো ভক নবনালো বেয়া লাগে ভাবিলো আকৌ এটা ষ্টাৰ্ট কৰো আৰু আৰু কালি আমি আকৌ মৰ্নিং গৈ আছো মোৰ গন্তব্য স্থানত কালি পৰা আৰু আকৌ ডিউটি কৰিব লাগিব আৰু এবাৰ যাওঁতে বাছতে যাম আৰু মৰ্নিং আমাৰ 7:30 মানত আছে বাছ I will eat snacks and cream pop. I am going to eat a little bit of a আৰু এইফালে আইখিনি হল পৰ্ক এখিনি ধুনিয়াকে ফ্রাই কৰিম ড্রাই ফ্রাই বনাম গ্রেভি নবনাম মাছটো গ্রেভি বনাম বেগনৰ লগত তো এইখিনি ফাস্তে ভাজি লওঁ তাৰ পিছত আৰু বনাই যাম আগে পিছে দেখাইছো এখানে ইমান গুটি এখিনি দেখাই না থাকো আৰু দেই গাইস তো এইখিনি ফাস্তে ফ্রাই কৰি ধুনিয়াকে ড্রাই ফ্রাই কৰিব লিব তো গাইস ইয়া মই ইয়া কাটি আছো বেগনা আৰু বেগনা মই বনাম কসমাসৰ লগত কসমাস আৰু বেগনা এটো কম্বিনেশনটো বহুত ধুনিয়াকে মিলে আৰু খাই বহুত বেছি ভাল লাগে তো ইয়া ধুনিয়াকে মিহিমিকে কাটি ললো আৰু ইয়া মই অকণমান পানী টিয়াই ৰাখিম তাৰ পিছত আৰু বনাম আৰু বেগনা ইয়া যেতিয়া বনাম তেতিয়া মই পিয়াজ দি পানী তেল নাম আৰু নহৰু দি পানী তেল মাৰিম তো হেয়া দেখাই থাকিম বাৰু আপোনালোকক দি আৰু এইফালে ইয়া মোৰ ইয়া পৰ্কটো এফাইও একদম পুৰা হৈ গ'ল আছে আৰু এইফালে এয়া গাইস এখন কেৰাহী পাতিছো কেৰাহীখন গৰম হোৱাৰ পাছত মই ইয়াতে তেল দিলো তেলটো গৰম হোৱাৰ পাছত মই ইয়াতে দিলো নহৰু তাৰ পিছত হালধি দিলো তাৰ পিছত এয়া মিহিমিকে কাটা আলু দি দিলো তাৰ পিছত আৰু কি কি কৰি থাকো মানে কৰি গৈ থাকিম সাধি বাৰি আৰু গৈ সেফালে ইয়া ফ্রাই কৰি আছো পটল লগত অকমান হালধি আৰু নিমখ দি দিছো বাকি আৰু বেলেগ দিয়া নাই তেতিয়া ফ্রাই কৰিছো আৰু এফালে ইয়া মো গাইস মাছৰ আঞ্জাখনো ৰেডি হৈ গল আৰু এইফালে ইয়া ভাতো একদম পুৰা ৰেডি এফালে ইয়া খাব লৈছো এলা আমাৰ মিটুৱে খাই আছে কেনেকুৱা পাইছে খাই মজা আছে ভাল আছে মাছটো মানে বেঙেনা দি বনোৱা হৈছে যে পুৰা টেষ্টি হৈছে মই বনাই খাইছিলো হৈ না নকল থাকোঁ ভাল লাগে নেকি বেঙেনা আৰু মাছ I'm going to test it.
আমাৰ মিটুৱে খাই বৈ ৰঙা বগা হৈ গৈছে একদম পুৰা গোটা মোকো বহুত খোৱা ন তুমি মানে স্কিন গ্ল' আহি গৈছে বিটাৰ পুৰা খোৱা হেল্ল' গাইজ গুড মৰ্ণিং আৰু আন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে জনাইছোঁ স্বাগতম আৰু লাষ্ট যিটো ক্লিপত দেখাইছোঁ যে কালিটোৱে লাষ্ট আছিলে মানে কালি ক্লিপটোত দেখাইছিলোঁ যে ভাত পানী খালোঁ খাই বৈ পানী শুই গ'লোঁ তাৰপিছত আজি আকৌ মৰ্ণিঙৰ ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ আৰু এতিয়া আমি গৈছোঁ খানাপাৰা তাৰপিছত খানাপাৰা এতিয়া প্ৰায় 7:42 হ'ল 8টামান বাজিব 8টামান বজাত আহি পাবহি বাছ আৰু 8টাকৈ দেৰিয়ে হ'ব চাগে পাহি হ'লেও মানে জলদিছে পাই যামগৈ খানাপাৰা তাৰপিছত এইফালে এয়া মা হাই কৈ দিয়া আৰু এবাৰ হাই আজি আকৌ এয়া ওলাইছোঁ আৰু কৰ্মক্ষেত্ৰলৈ আৰু এইফালে এয়া মিটুৱে পুৰা গাড়ী চলাই গৈ আছে হ'ব আহিলোঁ ডাইক মা আৰু ডাইক মোৰো মনটো বেয়া লাগিছে কিন্তু উপায় নাই এতিয়াতো যাব লাগিবই তো সেনেকুৱা কথা হৈছে আৰু ন উপায় নাই আৰু আহি থাকিম গৈ থাকিম তেওঁ আহিব ময়ো গৈ থাকিম সেনেকুৱা আৰু তাৰপিছত এতিয়া সেয়া আৰু গৈ আছোঁ ইয়াত জাষ্ট খানাপাৰা পাইছোঁহি আমি তাৰপিছত গাড়ীত উঠি লওঁগৈ তাৰপিছত আপোনালোকক আকৌ লগ পাইছোঁ দেই চাই দিব ভিডিঅ'টো গ'ল নেকি বাই বাই আৰু গৈছে এইফালে এয়া খাবৰ কাৰণে চিপছ এনেকুৱা কিবা কিবি লৈ লৈছোঁ এয়া খাই খাই গৈ আছোঁ আৰু অলপ টাইম নামিছোঁ কিবা কিবি এটা খাই লওঁ খাই মানে এনেকুৱা একে বিশেষ একো নাখাওঁ মায়ে নাৰিকল খাই আছে মই খাওঁ নাখাওঁ ভাবি আছোঁ অকণমান দিবা মোৰ পৰা মই এটা খাব নোৱাৰোঁ চাই দিয়া এইফালে হেল্ল' গাইজ আমি ৰুমত আহি পালোহি পাই মেলি পেলাইনি অকণমান ৰেষ্ট লৈ পেলাইনি আমি আকৌ মাৰ ৰুমত বজাৰ কৰিবলৈ গুচি গ'লোঁ তো বজাৰ কৰিবলৈ পানো কি কি আনিলোঁ সেইটো দেখাম এতিয়া প্ৰায় টাইম 6টামানে বাজিব হ'ল আৰু এতিয়া আগতে বজাৰ মানে বজাৰে কৰিমনে নে ভিডিঅ'য়ে বনাম সেই তেনেকুৱা টাইপৰ হৈ গ'ল মানে সেইকাৰণে কৰাই নহ'লে আৰু এতিয়া মই দেখাম আৰু আপোনালোকক কি কি ল'লোঁ মানে বেছিকৈ সেই পাচলি লৈ আহিছোঁ তাৰপিছত আৰু এক প্লেট লৈ আহিছোঁ তাৰপিছত আৰু মানে গেলামালৰ বজাৰখিনি লৈ আহিছোঁ আৰু তেতিয়া একেবাৰতে অকণমান সৰহকৈ একবাৰতে মানে সৰহকৈ কৰি লৈ আহিছোঁ তেতিয়া আৰু মানে বাৰে পেটি গৈ নাথাকিলেও হ'ব সেইকাৰণে এতিয়া লৈ আহিছোঁ আৰু বহুত দিন যাব আৰু কেইদিনমান তো মই এতিয়া ফ্ৰেছ হৈ লওঁ তাৰপিছত ফ্ৰেছ হৈ মেলি তাৰপিছত দেখাম হ'ব আপোনালোকক বজাৰখিনি কি কি অনা হ'ল আৰু ইয়াত চিকেন লৈ আহিছোঁ কৈছোঁ আপোনালোকক চিকেন আজি মায়ে বনাব আংকেলে ময়ে বনাওঁ আজি মাকে বনাব দিছোঁ আজি মায়ে বনাব তো সেয়া আৰু তো চাই গৈ থাকক আৰু ভিডিঅ'টো কি কি দেখাব পাৰোঁ এইয়া এতিয়া মায়ে মাংসৰ টোপোলা খুলিব এয়া মাংস 1 কেজি আনিলোঁ ন মা আই লাভ চিকেন চিকেন খাই যে মোৰ ইমান ভাল লাগে নহয় এইয়া চিকেন আৰু লগত যে স্কিনটো দিছে ন সেইটো কাৰণে বেছি ভাল লাগে আকৌ ন তেলীয়া তেলীয়া হয় মানে খাবলৈ টেষ্টি হয় আৰু এনেও ইয়াৰ চিকেনটো ভাল খাবলৈ এই শুপুকা শুপুক টাইপ নহয় মানে ভাল লাগে খাই বজাৰ আছে এইবিলাকো খুলিব লাগিব মায়ে এতিয়া লাহে ধীৰে খুলিব আৰু এইফালে আৰু এইফালে আছে এইফালে আছে এইখিনি গেলামালৰ বজাৰ
আমি আনিলো এয়া রিফাইন তেল আনিলো মিঠাতেল আনিলো আলু পিঁয়াজ বিস্কিট আনিছোঁ তাৰপিছত চানা আনিছোঁ আটা ময়দা আনিছোঁ কিংপিচ আনিছোঁ মেগি আনিছোঁ পাস্তা আনিছোঁ আৰু আৰু কিবাকিবি এয়া গাখীৰ পাউডাৰ গাখীৰটো আনিছোঁ তাৰপিছত চচ আনিছোঁ এয়া এইখিনি হ'ল পাচলি বহুত দিনৰ কাৰণে হৈ যাব কলো আনিছোঁ দেই লগতে আৰু গাইছ অনা হৈছিল মোৱা মাছ তো এইখিনি মায়ে একদম পূৰা ধুনীয়াকৈ বাচিলে তো বাচি মেলি ইয়াত ধুনীয়াকৈ ধোৱাও হ'ল আৰু এইখিনিও ফ্ৰাই কৰা যাব পিঁয়াজৰ লগত পিঁয়াজৰ জলকীয়াৰ লগত আৰু এইফালে ইয়াত চিকেন বনাইছে তাৰপিছত মায়ে বনাইছে আৰু আৰু মোৰ ফেভৰেট লেগ পিচটো দেখি আমি খাওঁ খাওঁ লাগিছে তাৰপিছত এইফালে ইয়াৰ মই মাক ইয়াৰ আদা নহৰু পেষ্ট বনাই আছোঁ আৰু শুকান জলকীয়া দি দিছোঁ লগত আৰু এইবিলাক মচলা গোটেইখিনি যোগাৰ কৰি দিছোঁ বাট খালি তেওঁ বনাইছে আজি আৰু এইফালে এইটো গৰম মচলাৰ লগত মানে লং ইলাচি ডালচেনিৰ লগত এইটো মানে কিবা এটা নাম আছিলে দেই এই নামকেইটা মই পাহৰি গৈছোঁ কিন্তু এইটো মানে একদম পূৰা খুন্দি পানি মাংস দিলে মানে খাই বৰ ভাল লাগে আৰু এইফালে ইয়াৰ এইখিনি মাছ দেখাইছোঁ আপোনালোকক আৰু গৈছে এইফালে ইয়াৰ চিকেনটো বনি আছে একদম পূৰা হওঁ হওঁ হৈছেগৈ আৰু দেই এইফালে ইয়াৰ আৰু এইফালে ইয়াৰ মাজত ইয়াক খাবলৈ লৈছোঁ চানা এতিয়া খাম চানা খাই খাই ভাত বনাই চানা খাই খাই ভাত বনাই আছোঁ আৰু গাইছ এইফালে ইয়াৰ মাছ ফ্ৰাই কৰি আছোঁ মাছ ফ্ৰাইটো ময়ে মানে কৰি দিছোঁ আৰু মায়ে বনোৱা কথা আছিলে বাট মায়ে মাক ক'লোঁ যে ময়ে বনাই দিওঁ মাছ ফ্ৰাইটো আৰু এইফালে ইয়াৰ মাছ ভাজি আছোঁ আৰু তাৰ আগত এয়া জলকীয়া আৰু পিঁয়াজখিনি এক্সট্ৰা কেনেকৈ ভাজি লৈছোঁ তাৰপৰা এই মাছখিনি ভজাৰ পাছত মানে পিঁয়াজখিনি মিলাই দিম আৰু এইফালে একদম পূৰা চিকেন ৰেডি হৈ গৈছে দেই গাইছ আৰু গাইছ এইফালে ইয়াৰ মাছ ফ্ৰাইও ৰেডি হৈ গ'ল এতিয়া আৰু একদম মজাছে খোৱাহে কথা আৰু তো গাইছ এয়া খানা একদম ৰেডি হৈ গ'ল এইটো খাই লওঁ আৰু আৰু আজিৰ এইটো ভিডিঅ'টো ইয়াতে এণ্ড কৰিছোঁ কেনেকুৱা পালে জনাব দেই আৰু ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব নেক্সট এটা ভিডিঅ'টো জলদি আহিম বাই বাই গাইছ।